যোৱাকালি আমি দলৰ কাৰণে ভাল নহ'ল। আমাৰ জমদুৱাৰ ব্লকৰ তেখেত ট্ৰেজাৰাৰ, আমাৰ পি চি ডিয়াৰ পৰা আৰম্ভ কৰি ইউ পি পি এল দলত তেখেতে আমাৰ দলত থাকি এই দলক এই পৰ্যায়লৈ লৈ অহাৰ কাৰণে হঠাৎ এটা ইনচিডেণ্ট এটা হৈ গ'ল। গতিকে তেখেতৰ আত্মাই আজিৰ এই আমাৰ ইউ পি পি লিডাৰ্ছ মিটিঙত এক মিনিট আমি সকলোৱে ইয়াত অংশগ্ৰহণ কৰিবলৈ মই অনুৰোধ জনালোঁ। কৈছে আমাৰ মুছলপুৰ ব্লক কমিটিৰ আজি আমাৰ ইউ পি পি এল দলৰ সভাপতি তথা আমাৰ সকলোৰে এটা ৱৰ্কশ্বপ আছিল। আমাৰ দলত 7টা চেল আছে, মহিলা শাখা, কৃষক চেল, মাইনৰিটি চেল, এছ চি চেল, অ' বি চি চেল, টি চেল, এই গোটেইকেইটা চেলক লৈ আমাৰ নিৰ্বাচনী প্ৰস্তুতিৰ আদা আজি সভা আছিলে। আৰু এই সভাত আমি আজি আমাৰ বিতংকে কথা পাতিছোঁ। আমাৰ দলে নিৰ্বাচনৰ কাৰণে ৰেডি হৈ গৈছে। আমাৰ দুটা ডাইৰেক্টলি আমাৰ কাম কৰি দুটা সমষ্টি কোকৰাঝাৰ আৰু দৰং ওদালগুৰি, বাকী তেজপুৰ সমষ্টি, গুৱাহাটী সমষ্টি, বিভিন্ন সমষ্টিত আমাৰ মিত্ৰজোঁটৰ যিসকল প্ৰাৰ্থী থাকিব তাত আমি আমাৰ চাপৰ কাম কাজবিলাক চলিব। সেইকাৰণে কেন্দ্ৰীয়ভাৱে আজি আলোচনা কৰি আমাৰ দলৰ আগন্তুক নিৰ্বাচনৰ প্ৰস্তুতি ইয়াৰ এটা আজি আহ্বান কৰিছোঁ আৰু ইয়াৰ ওপৰত এটা পৰ্যালোচনা কৰিছোঁ। আৰু আমাৰ দলটো সম্পূৰ্ণভাৱে নিৰ্বাচনৰ কাৰণে ৰেডি হৈছে। এইটো আজি আমাৰ দলৰ পৰা তৃণমূল পৰ্যায়ৰ ৱাৰ্কাৰবিলাকৰ পৰা আগবঢ়ালে আমিতো কোকৰাঝাৰটো বিচাৰিছোঁ। আমাৰ যিটো এন ডি এৰ কেণ্ডিডেট কোকৰাঝাৰত থাকিব, চবতো এন ডি এ বিজেপিৰ কেণ্ডিডেট থাকিব, কিন্তু কোকৰাঝাৰটো আমিতো আগতো কৈছোঁ যে আমাৰ আলোচনাৰ ভিত্তিত হ'ব। আৰু দৰং ওদালগুৰি বিজেপিৰ কেণ্ডিডেট থাকিব আৰু ২২০০ জন আহিছে। গতিকে প্ৰত্যেকটো সমষ্টিত আহিবলৈ ৰেডি আছে। আমি আলোচনা কৰিম মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ লগত, আলোচনা কৰিম আমাৰ তিনিটা পাৰ্টিৰ লগত আলোচনা কৰিম, তাৰপিছত পাৰ্টি আমি যুঁজ কৰিব পৰা কোনো প্ৰাৰ্থীও নাই, যুঁজ কৰিব পৰা সম্ভৱ নাই। এন ডি এৰ যাৰ যোনে কেণ্ডিডেট হ'ব, আমাৰ বিজেপি ইউ পি পি এল এ জি পিৰ যোনে কেণ্ডিডেট হ'ব, সিয়ে বিপুল ভোটত জয় হ'ব, ইয়াৰ কোনো সন্দেহ নাই। প্ৰত্যাহ্বান জনোৱা কথা নহয়, আমাৰ অঞ্চলৰ বি পি এফ নাই, তথাপিও আমাৰ যিহেতু বিভিন্ন চেল আছে, আমাৰ ইউ পি পি এল দলত 7টাকৈ আমাৰ চেল আছে। সেই চেলবিলাকৰ আজি এটা লিডাৰশ্বিপ মিট ইয়াত প্ৰগ্ৰাম চলি আছে, যিহেতু লোকসভা সন্মুখত আছে। আমি বহুতো সময়ৰ বহুতো আমাৰ যি চেলসকল আছে বেলেগ বেলেগ কৰি কাম কৰি থাকে, সেইকাৰণে আজি চেলৰ লিডাৰবিলাকৰ লগত ইয়াতে আমাৰ বি টি আৰ প্ৰধান ডাঙৰীয়াই এক সময়তে সকলোৰ লগতে মতামত এটা লৈ আছে। আৰু সেইটোৱে আমি কৈছোঁ, ইউ পি পি এল লিডাৰশ্বিপ মিট প্ৰগ্ৰাম ইয়াত আমাৰ চলি আছে বৰমা খাৰুৱা জানো উদ্দেশ্যে। লোকসভা ইলেকশ্যনৰ আমি বি জে পি আৰু ইউ পি পি এলে মিলি পেলাই কমচে কম 9 লাখ ভোট লোৱা, যি আমাৰ উদ্দেশ্য, ইয়াক সফল ৰূপ দিয়াৰ কাৰণে সকলো শ্ৰেণীৰ চেলকে নিজৰ মানে হাৰ্ড এণ্ড চইলেৰে কাম কৰাৰ এটা নিৰ্দেশ ইয়াত জাৰি হৈছে। বি পি এফ আমাৰ এই কোকৰাঝাৰ সমষ্টিত বি পি এফ নাই। আমি বহুতবাৰ কৈছোঁ বি পি এফ মানুহৰ মুখত এনে এটা দুটা মানুহৰ মুখতে চলি আছে। আচলতে বি পি এফে গ্ৰাউণ্ডত একদম শূন্যকালীন অৱস্থা। তেখেতসকলৰ কেইটামান লিডাৰ আছে যোৱা সময়ত, যিবিলাক এম এল এ আছিলে, ই এম আছিলে, তেখেতসকলৰ মুখতে বি পি এফ আছে। ৰাইজ বি পি এফৰ লোকক কোনো এজনো নাই। সাংসদ নৱশৰণীয়া আজিৰ দিনত আৰু ফেক্টৰৰ কথা নাহে। তেখেতক এছ টি চাৰ্টিফিকেট যিহেতু হাইকোৰ্টে তেখেতৰ বিৰুদ্ধে ৰায় দিছে, গতিকে তেখেতে এইবাৰ নমিনেশ্যনটো একচেপ্ট হ'ব নে নাই তাৰ প্ৰথম প্ৰত্যাহ্বান হ'ব। যদিও একচেপ্ট হয়,
আজির দিনত সকলে গম পাইছে যে উন্নয়নকালীন রাজনীতি করবা লাগে। আর আজি আমার এই অঞ্চলের শান্তি আর উন্নয়নটা একেলগে রাইজে পোৱাৰ কারণে আজি আর সেই ধরনের বিবেক বিবেক সৃষ্টি করা সেই ধরনের রাজনৈতিক দল আর ইয়াদ নচলে, সেটা একদম খাটাং। না প্রার্থী আমি ইউপিপিএল দলে এতিয়ালে ঠিরাং করা নাই, আর সে আমার বৈঠক হব একটা বিজেপি আর ইউপিপিএলের মাজত। আপনাদের সকলেই জানে আমার মিত্রজোঁটর দলটোর ইয়াত প্রার্থী থাকিব। গতি আমার মুখ্যমন্ত্রী ডাঙরিয়া আর বিটিআর প্রধান ডাঙর দুটার মাজত আলোচনা করে প্রার্থী ঠিক করব। আমি এটাই সিট দাবি করি, আমার কোকরাঝার সমষ্টির আমি ইউপিপিএলে আমি ইয়াত খেলিম, আর আমি ওদালগুড়ি আমি দরং ওদালগুড়িটা আমি বিজেপিকে দিম। নহয় এই সময় সবরে নাম উত্থাপন হব আর বিচারিছে, তেখেতে সিনিয়র মানুষ আসলে, গতি তেখেতক যদি এমপি পঠাই দিব, বহুদরে চিন্তাধারা চলি আছে ভাল হব বলে, আর কেটামানের মনত চলি আছে যে ইয়ং লড়া লাগে, ইয়ং মানে জেনারেশনটা পিক আপ করবা লড়া লাগে, তেনেকা মানুষও দলত আছে, গতি দুটার ভিতর কোনোবার ফলে যাব সেটা খাটাং। নাই মই এমপি নেই, এমপি নিশ্চিত আমি কবা নোৱাৰো। এটা নাম কোনে চর্চা করছে এটালে আমি গম নাপাও, কিন্তু একটা কথা যদি সিনিয়র মানুষ যায় রাইজর এনেকা মন থাকে যে সে ভাল হব নাকি। আর আমি অলপ আগতে কিন্তু নতুন জেনারেশন মানুষ বিচারও বহুত মানুষ আছে, এইটো উইথিন দা ফেব্রুয়ারি লাস্ট। যুজখান কার লগত হব বলে ভাবে লোকবা? মূল যুজখান আমার ইয়াত যুজ করিব লাগার দ্বিতীয় পার্টি নাই, তথাপিও আমি আজির দিনত যেহেতু আমার ইয়াত একেলগে যদি কংগ্রেস বা অন্য অন্য দলে সব মিলি পেলাই তেখেতসকলে ইয়াত প্রার্থী দিয়ার কথা কয় আছে, তেখেতসকলের হয়তো আমার আমার পিছিয়ে পিছিয়ে আহা প্রার্থী হবো পারে। লোকসভা নির্বাচন বিজেপিয়ে বিপিএফের সমর্থন বিচারিছে, এই ক্ষেত্রে কি হবো? আমি তো সদায় সকলো প্রার্থীকে বিচারিছো যে আমাক সকলো সহায় করো, ভারতের আমার প্রধানমন্ত্রী ডাঙরিয়া নরেন্দ্র মোদী ডাঙরিয়া আকো এবার আমি ভারতের প্রধানমন্ত্রী করিব লাগিব, তেখেতর কাম কাজ চাই পেলায় বিশ্ব যেহেতু আজি একমত হয়েছে, আমি কিয় বেলেগ বেলেগে থাকো, আমিও বিভিন্ন দল সংগঠনের বিভিন্ন পার্টির আমিও সহায় বিচারিছো, সকলে এক হয়ে পেলায় ভোট দিবা লাগে, সেইটোৱে হল ভারতের প্রধানমন্ত্রীর নামত, নরেন্দ্র মোদী ডাঙরিয়ার নামত।